নমস্কাৰ সকলোকে স্বাগতম জনাইছো আছামিজ ডিবেট ইউটিউব চেনেলটোৰ আজিৰ ভিডিঅ'টোলৈ আৰু আজিৰ ভিডিঅ'টোৰ যোগেদি আমি আলোচনা কৰিম ডিবেট অৰ্থাৎ তৰ্ককলা মানে কি। আমি মূল ভিডিঅ'টোলৈ যোৱাৰ আগতে সকলোকে অনুৰোধ জনাইছো যাতে তৰ্ককলাৰ সম্পৰ্কীয় যিকোনো ধৰণৰ ভিডিঅ' তথা সাম্প্ৰতিক ঘটনাৰ যি সম্পৰ্কত যিকোনো ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে সাবস্ক্ৰাইব কৰক এই চেনেলটো আৰু বেল আইকনটো দবাই দিয়ক। ডিবেট বুলি ক'লে আমাৰ মনলৈ বিভিন্ন ধৰণৰ দৃশ্য ভাহি আহে। তাৰে কিছু সংখ্যক বুলি ক'লে আমি টিভি নিউজ চেনেলসমূহৰ যি ৰাতি 8 বজাৰ টক শ্ব' সেইবিলাকৰ কথাও আমাৰ মনলৈ ভাহি আহে। লোকসভা ৰাজ্যসভা ইত্যাদিৰ তৰ্ক বিতৰ্কসমূহৰ কথাও মনলৈ ভাহি আহিব পাৰে আৰু কেতিয়াবা আমাৰ মনত পৰিব পাৰে আদালতৰ মজিয়াত হোৱা তৰ্ক বিতৰ্কসমূহ। আৰু ঠিক সেই ধৰণে আৰু এক ধৰণৰ ডিবেট সেয়া হৈছে অসমৰ বিভিন্ন প্ৰতিযোগিতাসমূহ, অৰ্থাৎ অসম তথা ভাৰতবৰ্ষ তথা সমগ্ৰ পৃথিৱীতে চলি থাকে বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহৰ দৃশ্যও মনলৈ ভাহি আহে। আমাৰ মাজৰে বহুতে বোধহয় সেই তেনেধৰণৰ প্ৰতিযোগিতাত অংশগ্ৰহণো কৰিছে আৰু দুই একে সেই তেনেধৰণৰ প্ৰতিযোগিতাত স্থান পাবলৈ সক্ষম হৈছে। কিন্তু এতিয়া আজি আমি যে আলোচনা কৰিবলগীয়া কথাটো হৈছে ডিবেট বা তৰ্ক মানে কি। আমি যদি ভাৰতৰ প্ৰেক্ষাপট বা অসমৰ প্ৰেক্ষাপটত যদি আমি কথাষাৰ আলোচনা কৰোঁ তেতিয়া কথাষাৰ এনেধৰণৰ হ'ব যে প্ৰথম কথাটো হৈছে ডিবেট বা তৰ্ক হৈছে পাব্লিক স্পিকিং বা ৰাজহুৱা কথনশৈলীৰ এটা ভাগ। এতিয়া পাব্লিক স্পিকিং বা ৰাজহুৱা কথনশৈলী বুলি ক'লে বিভিন্নখিনি কথা আহি পৰে, বিভিন্নখিনি দিশ আহি পৰে। উদাহৰণস্বৰূপে আমি ডিবেটৰ কথা, তৰ্কৰ কথা ক'ব পাৰোঁ, বক্তৃতাৰ কথা ক'ব পাৰোঁ, আমি কবিতা আবৃত্তি, আনকি নাটক কৰা, গান গোৱা ইত্যাদি। পাব্লিক স্পিকিঙৰ বা ৰাজহুৱা কথনশৈলীৰ যে পৰিসৰটো যথেষ্ট ডাঙৰ, কিন্তু তাৰে ভিতৰত এটা বিশিষ্ট ভাগ হৈছে তৰ্ক বা ডিবেট। এতিয়া তৰ্ক বা ডিবেট বুলি কওঁতে এতিয়া ভাৰতবৰ্ষত বা অসমত যি ধৰণৰ তৰ্ক চলি আছে সেই ধৰণৰ তৰ্ক হৈছে সংসদীয় পদ্ধতিৰ তৰ্ক। এতিয়া সংসদীয় পদ্ধতিৰ তৰ্ক বুলি ক'বলৈ যাওঁতে আমি তাৰো আকৌ বহুখিনি ভাগ আছে। আমি তাৰে যিটো অৰ্থডক্স যিটো ভাগ পৰম্পৰাগত সদনীয় পদ্ধতি, সেই পৰম্পৰাগত সদনীয় পদ্ধতিত অসমত বৰ্তমান সময়লৈকে তৰ্ক প্ৰতিযোগিতাৰ আয়োজন কৰা হৈ আহিছে। এতিয়া এই ধৰণৰ তৰ্ক প্ৰতিযোগিতাত কি হয়, এজন অধ্যক্ষ থাকে, চৰকাৰী দল থাকে, বিৰোধী দল থাকে আৰু এখন বিধেয়ক উত্থাপন কৰা হয় আৰু সেই বিধেয়কখনৰ ওপৰত চৰকাৰী পক্ষ আৰু বিৰোধী পক্ষ দুয়োটা পক্ষৰ মাজত বিতৰ্ক হ'ব আৰু বিতৰ্কৰ শেষত অধ্যক্ষই জনমত লৈ তাৰ ৰায়দান দিব, অৰ্থাৎ সেই বিধেয়কখন গৃহীত হ'ল নে বিধেয়কখন বাতিল হ'ল। এইটো হৈছে থুলমূলকে যদি আমি কওঁ তৰ্ক বুলি ক'লে অসমত তথা তৰ্ক বুলি ক'লে ভাৰতবৰ্ষত আমি এই ধৰণৰ কথাখিনিয়ে বুজি পাওঁ। কিন্তু তাৰ বাহিৰেও তৰ্ক আৰু বিভিন্ন প্ৰকাৰৰ আছে। সেয়া হৈছে বিশুদ্ধ সংসদীয় তৰ্কও আছে, য'ত নেকি চৰকাৰী দল আৰু বিৰোধী দলৰ দলপতি থাকিব, চৰকাৰী দলৰ মন্ত্ৰী থাকিব, বিৰোধী দলৰ দলপতি, বিৰোধী দলৰো অন্যান্য যিসকল শ্বেডো মিনিষ্টাৰ বুলি কোৱা হয় সেই শ্বেডো মিনিষ্টাৰসকল থাকিব। ঠিক তেনেধৰণৰ কিছুমান পদ্ধতিটো তৰ্ক ভাৰতবৰ্ষৰ বিভিন্ন স্থানত অনুষ্ঠিত হয়। অসমত সেই তেনেধৰণৰ তৰ্ক মই আজিলৈকে দেখা নাই বা তেনেধৰণৰ তৰ্ক অসমত হোৱা নাই। কিন্তু আমি আশা কৰিম যে এই ধৰণৰ তৰ্ক প্ৰতিযোগিতাও অসমত অনুষ্ঠিত হওক। যিকি নহওক, এতিয়া সদ্যহতে অসমত যি ধৰণৰ তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত হৈ আহিছে সেই সময়ত সাধাৰণতে কি কৰা হয় যে সাধাৰণতে তাত এটা বিষয় এটা দি দিয়া হয় আৰু সেই বিষয়টোক কোৱা হয় বিধেয়ক বা ইংৰাজীত কোৱা হয় বিল। আৰু সেই বিধেয়ক বা বিলখন চৰকাৰী পক্ষৰ সদস্যসকলে তাক সমৰ্থন কৰিব লাগে আৰু বিৰোধী পক্ষৰ সদস্যসকলে তাক বিৰোধিতা কৰিব লাগে। কিন্তু এইকণতে প্ৰশ্ন আহিব পাৰে যে সদনত সদস্য কিমান ধৰণৰ থাকে। এতিয়া সদনত সদস্য বুলি ক'লে প্ৰথম হৈছে চৰকাৰী পক্ষ আৰু চৰকাৰী পক্ষৰ এজন দলপতি থাকে বা তাক ইংৰাজীত কোৱা হয় মুভাৰ বুলি। এতিয়া কথাটো হৈছে হু উইল বি দ্য মুভাৰ। চৰকাৰী পক্ষৰ দলপতি কোন হ'ব পাৰে, তাৰ সেইটো নিৰ্বাচনৰ দুটা পদ্ধতি থাকে। তাৰে প্ৰথমটো পদ্ধতি হৈছে যে চৰকাৰী পক্ষৰ সদস্যসকলে নিজৰ মাজত আলোচনা কৰি তেওঁলোকৰ দলপতিজন নিৰ্বাচিত কৰিব পাৰে আৰু 2 নম্বৰ অপশ্যনটো হৈছে যিটো সাধাৰণতে হোৱা হয় সেইটো হৈছে লটাৰী চিষ্টেম, অৰ্থাৎ অধ্যক্ষ মহোদয়ে চৰকাৰী পক্ষৰ সদস্যসকলৰ নামৰ মাজৰ পৰা যিকোনো এজন সদস্যক লটাৰী যোগে নিৰ্বাচিত কৰি তেওঁক ক'ব যে আপুনি আজি সদনৰ মুভাৰ বা দলপতি। গতিকে সেই মুভাৰ বা দলপতিজনে কি কৰিব, তেওঁ প্ৰথমতে গৈ বিধেয়কখন উপস্থাপন কৰিব আৰু সেই বিধেয়কখন উপস্থাপন কৰাৰ পাছত বিৰোধী দলে তাক বিৰোধিতা কৰিব আৰু চৰকাৰী পক্ষই তাক সমৰ্থন কৰিব। আৰু এইদৰে বিৰোধিতা আৰু সমৰ্থনৰ শেষত অধ্যক্ষ মহোদয়ে জনমত ল'ব আৰু জনমত লৈ বিধেয়কখন গৃহীত হ'ল নে বিধেয়কখন বাতিল হ'ল এইখিনি কথা ক'ব। এইখিনি আছিলে অসমত অনুষ্ঠিত হৈ থকা তৰ্কৰ যিখিনি সাধাৰণ কথা বতৰা, সেই সাধাৰণ কথা বতৰাখিনি। অৰ্থাৎ ইয়াৰ পৰা আমাৰ তৰ্ক মানেনো কি, অসমত তৰ্ক বুলিলে আমি কি বুজো তাৰ এটা সৰু সুৰা এটা অনুমান এটা আমাৰ ইতিমধ্যে নিশ্চয় হৈছে।
কিন্তু এটা প্ৰশ্ন উত্থাপন হ'ব পাৰে বা প্ৰশ্ন উত্থাপন হোৱাটো উচিত যে তৰ্ক বুলি ক'লে বা তৰ্কৰ যিটো ইতিহাস অসমত তথা ভাৰতবৰ্ষত কিমান বেছি পুৰণা, এই কথাষাৰৰ উত্তৰ মই এষাৰ কথাৰে ক'ব খোজো যে ভাৰতবৰ্ষৰ যি হিন্দু দৰ্শন বা হিন্দু ফিলচফি, সেই হিন্দু দৰ্শন বা ফিলচফিয়ে 64টা কলাৰ কথা কৈ থৈ গৈছে যে মানৱ সমাজৰ মাজত 64টা কলা আছে। আৰু সেই আপোনালোকে জানি খুব সুখী হ'ব যে 64টা কলাৰ ভিতৰত তৰ্ককলা এটা খুব বিশিষ্ট কলা আৰু ভাৰতবৰ্ষত অতীজৰে পৰা তৰ্ককলাৰ ব্যৱহাৰ হৈ আহিছে। আৰু তৰ্ককলাৰ যোগেদি মূলতে কি কৰা হৈছে, মূলতে যিকোনো এটা বিষয়ৰ ওপৰত সপক্ষে বা বিপক্ষে নিজৰ মতামত যুক্তিৰে আগবঢ়োৱা হয়। আৰু এই ক্ষেত্ৰতে আমাৰ মনত পৰিছে আৰু বহুকেইজন দাৰ্শনিকৰ কথা, যিসকল দাৰ্শনিকে ভাৰতবৰ্ষতে হওক বা সমগ্ৰ পৃথিৱীতে হওক যে তৰ্ক তথা এই ধৰণৰ যি আৰ্গুমেণ্ট অৰ্থাৎ যুক্তি চয়নৰ ব্যৱহাৰ কৰি গৈছিলে। আমি মনত পেলাব পাৰোঁ চক্ৰেটিছ, আমি মনত পেলাব পাৰোঁ প্লেটোৰ কথা, যিসকলে ডাইলেক্ট নামৰ এটা পদ্ধতি ব্যৱহাৰ কৰিছিল আৰু যিটো পদ্ধতিৰ যোগেদি প্লেটোৱে ৰিপাব্লিকা গ্ৰন্থখন লিখিছিলে আৰু যাৰ যোগেদি যিকোনো এটা বিষয়ৰ সপক্ষে বা বিপক্ষে আলোচনা কৰি কৰি সৰ্বশেষত এটা সিদ্ধান্তত উপনীত হ'ব পৰা যায়। কিন্তু তৰ্ক বা ডিবেট কৰিবলৈ আমাক এটা ভাল মাত লাগিব, আমাক জ্ঞান লাগিব, ঠিক আছে, সকলো লাগিব। কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে আমাক এটা যুক্তিশীল মন লাগিব, এটা যুক্তিবাদী মন লাগিব। যদি আমাৰ মনটো যুক্তিবাদী নহয়, তেতিয়া আমি কেতিয়াও জীৱনত ভালদৰে তৰ্ক কৰিব নোৱাৰিম, কিয়নো তৰ্কৰ প্ৰথম আধাৰে হৈছে যুক্তি আৰু প্ৰতিযুক্তি। এতিয়া আহিলে যুক্তি আৰু প্ৰতিযুক্তি মানে কি, যুক্তি মানে কি আৰু প্ৰতিযুক্তি মানে কি, এই সম্পূৰ্ণখিনি কথা আমি আলোচনা কৰি যাম এই চেনেলটোতে। এই ডিবেটিং টিউটৰিয়েলখিনি পুনৰবাৰ আৰম্ভ কৰা হৈছে আৰু আজি হৈছে ডিবেটিং টিউটৰিয়েলটোৰ প্ৰথমটো ভিডিঅ'। আৰু আজিৰ ভিডিঅ'টোৰ যোগেদি আমি গম পালো যে তৰ্ক মানে কি আৰু অসমত তৰ্ক কেনেধৰণৰ তৰ্ক প্ৰতিযোগিতা হয়, অৰ্থাৎ অসমৰ তৰ্ক প্ৰতিযোগিতাৰ ষ্টাইলটো হৈছে অৰ্থডক্স সংসদীয় পদ্ধতি। আৰু এই অৰ্থডক্স সংসদীয় পদ্ধতিত কি কৰা হয় সেই সম্পৰ্কে আমি ক'লো। সদনত কেই প্ৰকাৰৰ সদস্য থাকে এই ধৰণৰ পদ্ধতিত, সেইখিনি কথা আমি আলোচনা কৰিলো। গতিকে তৰ্কৰ সম্পৰ্কে আৰু অধিক জানিবলৈ, কেনেকে তৰ্ক কৰিব লাগিব, আমি ষ্ট্ৰেছ ফ্ৰাইট বা মঞ্চভিত্তিক কিদৰে আঁতৰাম, মোভাৰে কেনেকে বিলখন বা বিধেয়কখন উপস্থাপন কৰিব, যুক্তি কেনেকে গঠন কৰিব লাগিব, প্ৰতিযুক্তি কেনেকে গঠন কৰিব লাগিব, হোৱাট ইজ কাউণ্টাৰ আৰ্গুমেণ্ট, এই সকলোখিনি কথা জানিবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰক এই চেনেলটো আৰু আপোনালোকে চাই থাকক এই চেনেলটো। তেতিয়ালৈকে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো। ধন্যবাদ।